কঁকালৰ বিষ হৈছিলে আৰু ভৰিৰ সোঁ চাইডটো এটা চাইড ওপৰৰ পৰা তললৈকে বিষ হৈছিলে। ৰাজহাড়ৰ মাজত যিটো প্লেট থাকে, প্লেটটো মানে ডিছবেলেঞ্চ হৈছিলে। লেট্ৰিনত গ'লে বাথৰুমত গ'লে মানে ধৰি লৈ যায়, ধৰি আনে। সেই দুদিনমান খাব নোৱাৰা হৈ আছিলোঁ। বাইদেউহঁতে মোক খুৱাই দিছিলে। চিষ্টাৰহঁতক আৰু ছাৰলৈ বহুত বহুত ধন্যবাদ থাকিল মোৰ ফালৰ পৰা। নমস্কাৰ, মোৰ নাম শ্ৰী ডিজেন হন্দিকৈ। মই চৰাইদেউ জিলাৰ চিংলু পথাৰৰ পৰা আহিছোঁ। মোৰ মাৰ মানে 3 দিনমান আগত, ইয়ালৈ অহা 3 দিনমান আগতে কঁকালৰ বিষ হৈছিলে। মোৰ নামটো শ্ৰীমতী লাৱণ্য হান্দিকৈ। মোৰ ঘৰ মথুৰাপুৰত। মোৰ কঁকালৰ বিষ হৈছিলে আৰু ভৰিৰ সোঁ চাইডটো এটা চাইড ওপৰৰ পৰা তললৈকে বিষ হৈছিলে। ইয়ালৈ আহিলোঁ, এতিয়া ডাঙৰ ল'ৰাটোৱে লৈ আহিলে মেডিকেল। সৌৰভ ছাৰে চাই মেলি যিখিনি মোক চিকিৎসা কৰিছে, সুফল পাইছোঁ। এতিয়া ইয়ালৈ দেখুৱাই এতিয়া কৰিবলগীয়াখিনি কৰি দিয়াৰ পিছত এতিয়া মায়ে যথেষ্ট আৰাম পাইছে। আজি ৰিলিজ দিয়াৰ কথা আছে, ৰিলিজ হ'ব। কঁকালৰ বিষ হৈছিলে, ইয়াত প্ৰথমতে এক্সৰে কৰিলে, তাৰপিছত MRI কৰোৱা হ'ল। MRI ধৰা পৰিলে যিটো মানে আপোনাৰ ৰাজহাড়ৰ মাজত যিটো প্লেট থাকে, প্লেটটো মানে ডিছবেলেঞ্চ হৈছিলে। সেইটো সৌৰভ গগৈ ছাৰে ট্ৰিটমেণ্ট কৰিলে, এতিয়া আৰাম পাইছে। আৰু ভয় খাইছিলোঁ, মানে কৈছিলে নহয়, যিটো মানে প্লেটৰ লগত হেৰি হৈ পিনে নাৰ্ভটো চেপা খাই আছিলে বুলি কৈছিলে। সেইটো কাৰণে মানে ব্লাডৰ চাৰ্কুলেশ্যনটো কম হৈ গৈছিলে, সেইটো কাৰণে ভয় খাইছিলোঁ। তাৰপিছত ছাৰে যথেষ্টখিনি হেৰি দিছিলে আমাক, চিন্তা কৰিবলগীয়া নাই, এইটো কামটো কৰিলে ভাল হৈ যাব বুলি। মানে লাহে লাহে অকণমান হেৰি হ'ব লাগিব বুলি কৈছে, সময় লাগিব কৈছে, কিন্তু আগতকৈও মানে বহুত সুস্থ আৰু এতিয়া বহিব মেলিব নিজে পাৰে। আগে ইয়ালৈ আনোতেতো বহি আহিব নোৱাৰিছিলে, দিগদাৰ হৈছিলে তেনেকুৱা। ছাৰজনো বহুত মৰমীয়াল, ভালদৰে চিকিৎসা কৰিছে। আৰু মোক যিকেইগৰাকী চিষ্টাৰে চাইছে, চিষ্টাৰহঁতেও বহুত মৰমীয়াল। লেট্ৰিনত গ'লে বাথৰুমত গ'লে মানে ধৰি লৈ যায়, ধৰি আনে। সেই দুদিনমান খাব নোৱাৰা হৈ আছিলোঁ। বাইদেউহঁতে মোক খুৱাই দিছিলে। বাইদেউহঁতে বহুতখিনি মোৰ কেয়াৰ লৈছিল। ভাল লাগিছে ইয়াত থাকি। হ'লেও আজি এতিয়া মোৰ ছুটি সময় আহিছে, যামগৈ আৰু বাইদেউহঁতক এৰি থৈ। চিষ্টাৰহঁতক আৰু ছাৰলৈ বহুত বহুত ধন্যবাদ থাকিল মোৰ ফালৰ পৰা। বিশেষকৈ ক'বলৈ সৌৰভ গগৈ ছাৰ, তেওঁৰ চিকিৎসাতে এতিয়া মোৰ মা যথেষ্টখিনি উন্নত হৈছে। আৰু ইয়াৰ নাৰ্ছসকল, স্বাস্থ্য হস্পিটেলৰ মানে ৱাৰ্ড বয়ে হওক বা বাকী কৰ্মচাৰীসকল, তেওঁলোকক মানে মোৰ ফালৰ পৰা একদম অলেখ ধন্যবাদ জনাইছোঁ। ৰাইজক সকলোকে মানে ক'ম আৰু যে আপোনালোকে আহক ইয়ালৈ। ইয়াৰ ব্যৱস্থাবোৰ আপোনালোকে নিজে আহিলে উপলব্ধি কৰিব পাৰিব, কিমান ভাল লাগে, কেনেকৈ ধৰণে তেওঁলোকে কামবোৰ কৰে।